la bad la lui so bui zo ni moy motak no kusula bole ni ki man time lagi mai kin new mai kin ni unan le je sapa ni di bolin jan de kol phone ot kotha pati boy pa na ki tu ki koi eso tam ne ha ni su apu khone ke man din bo khon di ase অঁ চপাবলৈও নাজানে মেলিবলৈও নাজানে কি যে বোৱাৰী এজনী পালো ঐ মোৰ কপালতে আছিলে এনেকুৱা এজনী বোৱাৰী ঐ কি কবি আৰু মতাকনো ফুচুলা বোলে নি কিমান টাইম লাগিছে আমিনো ঐ মাকৰ ঘৰলৈ বাপেকৰ লগত বাই ভনীয়েকৰ লগত কথা পাতিলোঁ কাবাৰ লগত কথা পাতিছে বুলি ভাবে আজি মায়ে ফোন কৰিছে ঘৰলৈ মাতিছে হেঁকাকো ভাবিছে বেলেগৰ লগত কথা পাতি আছোঁ বুলি মোৰ বোৱাৰীজনী এনেকুৱাহে তাৰমানে এতিয়া গম পালোঁ মোৰ ল'ৰাটো অকোৱা উজলা পাই পিনি চব ভকো বনাই থৈছে সি যে এখন কৰি ফুৰে মই এতিয়াহে গম পাইছোঁ বৰ দিল্লী পিছিলে গা নাই ঐ আজি লগালাম মা খালি অকল ষ্টাইল দমে জানো আইনাখন আগত লিপষ্টিক লগাবলে কিবা লগাবলে এইখন চোতালখন লেতেৰা হৈ আছে ঘৰ দুৱাৰ লেতেৰা হৈছে আলহী আহিব এতিয়া মোৰ লগৰ লগৰীয়া আটা কুটুম আজি ভাত খাবলৈ আহিব এতিয়া এতিয়ালৈকে ঘৰ দুৱাৰখন চফা কৰা নাই জপা কৰিব লাগে আকৌ কি কৰি আছোনো এতিয়ালৈকে অকল ষ্টাইলটো কৈ থাকিলে নহ'ব নহয় ক'ত ষ্টাইল কৰিছোঁ সেই ৰাতিপুৱা চোতাল হয় নেদেখিলে নেকি গোটেই চোতাল হাৰি মেলি চফা কৰিছোঁ বাল বুঢ়ী শাহু চাওঁ নাজানিম দেই এই চাউটকে মাৰি ফুৰিয়াই দিম কৈ দিছোঁ মই মোৰ আগত দম দেখাই দিব টুপিতে আহি আনিছিলে কাৰণে আহিছিলোঁ নহয় ননাহেঁতেন আহিলোঁগৈ হেঁতেন মোৰ পিতাই না নাথাকো তই নিজেহে লাগি আহিলি তোৰ পিতাইৰ আগতে দহটা আছিলে দহটা মতালৈ যাব পাৰিলে ৰাই তোৰ পিতাই কি মহাৰজা নেকি তোৰ পিতালৈ লাগি আহিবলে অঁ মোৰ ল'ৰাটো ধুনীয়া দেখি পিনে লাগি আহিলি দহটা মতা আছিলে তুই কেলৈ নগ'লি মোৰ ল'ৰাটোলৈ আহিলি বাচি বাচি বুঢ়ী বেছিকৈ পেক পেক কৰি নাথাকিবি খুন্দিম বাল বুঢ়ী চালা তই মোৰ ঘৰত মোকে দম নাখাইছ হা হা অই চালা মোক দম দিবলৈ আহিছ হা চেলা মোক খেদি দিয়ে বুঢ়ী চেলা মতা বাও এটা পইচা পাইছিলোঁ যি ক'লো ফুচল খায় এই বুঢ়ীজনী বৰ একদম সাংঘাতিক বুঢ়ীজনী পাইছিলোঁ দেই এনেকুৱা শাহু থাকে মতাটো বাও আছে এতিয়া এই যাং না কি যাং ৰ চেলা এই বুঢ়ীজনী মই বাদলা লৈহে আহিছোঁ বাল বুঢ়ীৰ তোক চাই ল'ম মই বুঢ়ীক মই